কৰ্মসূচী অসম চৰকাৰে ঘোষণা কৰক, ৰজাঘৰে ঘোষণা কৰক। একেধৰণে দিল্লী চৰকাৰে অসম চৰকাৰৰ সমৰ্থনত অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়া, অসম আন্দোলনৰ সত্তাটোক অশ্ৰদ্ধা কৰা, অসম চুক্তিক উলংঘা কৰি ইয়াত অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণ দিবলৈ যিখন জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিল জাপি দিয়া হৈছে, সেই বিলখন যে বাতিল হ'ব সেই কথা ৰজাঘৰে ঘোষণা কৰিলেহে অসমৰ অসম আন্দোলনৰ জাতীয় শ্বহীদসকলৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। গতিকে ৰজাঘৰে এই বিল বাতিল হ'ব লাগিব, চুক্তি ৰূপায়ণৰ নিৰ্দিষ্ট সময়সীমা ঘোষণা কৰা হ'ব, এই ঘোষণা কৰিলেহে জাতীয় শ্বহীদসকলৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু সেই ঘোষণা দিবৰ কাৰণে আমি ৰজাঘৰৰ প্ৰতি মুকলি আহ্বান জনাইছোঁ। আৰু আমি এইখন অসম, আমাৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকেৰে গঠিত খিলঞ্জীয়া মানুহৰ এইখন অসম, আৰু এইখন অসমত খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণ ৰক্ষা কৰিবৰ কাৰণে আমি ঐক্যবদ্ধভাৱে আমি আগবাঢ়ি আছোঁ, আৰু আমি ঐক্যবদ্ধভাৱে আগবাঢ়ি যাম। আৰু বিশেষকৈ এতিয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম চলি আছে, অবৈধ বাংলাদেশীৰ নামমুক্ত এখন শুদ্ধ NRC পাবৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধভাৱে কাম কৰি আছোঁ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাৰ তদাৰকত। এফালে অবৈধ বাংলাদেশীৰ নামমুক্ত এখন শুদ্ধ NRC, সীমা চিল সাংবিধানিক ৰক্ষা কবচ লাগে, চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী হ'ব লাগে, বিদেশী চিনাক্তকৰণ কৰি ভোটাৰ তালিকা নাম কৰ্তন কৰি বহিষ্কাৰ হ'ব লাগে, দিল্লীয়ে অসম চৰকাৰৰ সমৰ্থনত জাপি দিয়া নাগৰিকত্ব সংশোধনী বিল জাপি দিব বা বাতিল হ'ব লাগে। এই সকলো বিষয়ৰ পৰা পৰিত্ৰাণ পাবলৈ, এই সকলো বিষয়ৰ সমাধান বিচাৰি জাতীয় শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই আমি পুনৰ সংকল্প লৈছোঁ যে জাতীয় শ্বহীদৰ ত্যাগক আমি অথলে যাবলৈ নিদিওঁ। প্ৰতিগৰাকী বীৰ শ্বহীদলৈ আমি গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ, আৰু আজি এই ক্ষণত তেখেতসকলে শ্ৰদ্ধা নিবেদন কৰি আমি ঘৰক কৰিছোঁ। শ্বহীদসকলে এটা অসমৰ জাতীয় জীৱনৰ এটা নতুন তেজ ৰঙী ইতিহাস তৈয়াৰ কৰি থৈছে, সভ্যতাৰ এটা নতুন ইতিহাস তেওঁলোকে আৰম্ভণি কৰিলে। আৰু সেই সময়ত জাতিটোৰ সংকটৰ কাল, সেই সংকটৰ কালত নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে, নিজৰ জাতিটোৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰিবৰ কাৰণে তেওঁলোকে জীৱনৰ সৰ্বোচ্চ ত্যাগ কৰিছে। গতিকে কিন্তু তেখেতসকলৰ এই বীৰ শ্বহীদসকলৰ ত্যাগ আজিও ত্যাগৰ পৰৱৰ্তী দিনত চৰকাৰসমূহে যিসমূহ সমস্যাৰ আকৌ সমাধান কৰিব লাগিছিল, অসম চুক্তিৰ নিৰ্দিষ্ট সময়সীমা তেওঁলোকে ৰূপায়ণ কৰা যিটো দায়িত্ব আছিল, দায়িত্ব পালন নকৰিলে, ভাৰত বাংলাদেশ সীমান্ত চিল কৰিব লাগিছিল, তাৰ লগে লগে জাতিটোৰ ভাষা সাহিত্য সংস্কৃতিক সুৰক্ষিত কৰিবৰ কাৰণে সাংবিধানিক ৰক্ষা কবচ, অৰ্থনৈতিক ৰক্ষা কবচ প্ৰদান কৰাৰ যিটো দায়িত্ব কেন্দ্ৰৰ ৰাজ্য চৰকাৰ আছিল, সেই দায়িত্ব আজিলৈকে পালন কৰা পৰিলক্ষিত নহ'ল। আৰু সেইকাৰণে পৰম ক্ষোভেৰে আজি পুনৰবাৰ আমি ক'ব লগা হৈছে, শ্বহীদৰ ত্যাগৰ যিটো সঠিক মূল্যায়ন, যিটো চৰকাৰে যিটো তেওঁলোকে মূল্যায়ন কৰিব লাগিছিল, যি দায়বদ্ধতা পালন কৰিব লাগিছিল, দায়বদ্ধতা পালন কৰাত চৰকাৰসমূহ চূড়ান্তভাৱে বিফল হৈছে। আৰু সেইকাৰণে আজি এই শ্বহীদ দিৱসৰ পবিত্ৰ ক্ষণত আমি পুনৰবাৰ চৰকাৰলৈ আহ্বান জনাব খুজিছোঁ, অতি সোনকালে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত অসম চুক্তি তেওঁলোকে ৰূপায়ণ কৰিব লাগে, ভাৰত উন্মুক্ত ভাৰত বাংলাদেশ সীমান্ত চিল কৰিব লাগে, সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰিব লাগে। কিন্তু এতিয়া পৰম দুখেৰে আমি ক'ব খুজিছোঁ যে এই সমস্যাসমূহ সমাধান কৰাৰ বিপৰীতে এতিয়া কিন্তু চৰকাৰে তাৰ বিপৰীতে অসমক বিদেশীৰ বোজা জাপি দি আমাৰ ভাষা সাহিত্য সংস্কৃতি নিশেষ কৰাৰ ষড়যন্ত্ৰত, এটা ৰাজনৈতিক ষড়যন্ত্ৰত লিপ্ত হৈছে। আমাৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰ কাঢ়ি লৈ যাবৰ কাৰণে, বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ তেওঁলোকৰ আত্মনিয়ন্ত্ৰণ সংগ্ৰাম নচ্ছাত কৰি ইয়াত তেওঁলোকে বহিৰাগত এটা সংস্কৃতি, বহিৰাগত অপশক্তিৰ হাতত অধিকাৰ তেওঁলোকে দি দিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে। যি সময়ত এই সংগ্ৰাম এটা ধৰ্মনিৰপেক্ষ চিন্তা চৰ্চাৰে পৰিচালিত আছিল, যি সময়ত হিন্দু মুছলমানৰ মাজত সকলো নিৰ্বিশেষে সকলো একত্ৰিতভাৱে সংগ্ৰাম বৰ্তি হৈছিল, সেই সংগ্ৰাম নিশেষ কৰি এতিয়া সাম্প্ৰদায়িকতাৰ পৰিৱেশ, সাম্প্ৰদায়িকতাৰ বিষয়বস্ত দি এটা সৃষ্টি কৰাৰ কাৰণে চিন্তা চৰ্চা আৰম্ভ হৈছে। আৰু তাৰ লগে লগে তেওঁলোকে অবৈধ বিদেশী 71 চনৰ পিছৰ বিদেশীৰ বোজা জাপি দি তেওঁলোকে অসমৰ ভাষা সাহিত্য সংস্কৃতি নিশেষ কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে ষড়যন্ত্ৰ আৰম্ভ কৰিছে। গতিকে তেনেকুৱা এটা সময়ত আজি শ্বহীদ দিৱসটো অত্যন্ত প্ৰাসংগিক। আজি এই দিনটোত পুনৰবাৰ তেনেকুৱা ধৰণৰ কাম কাজেৰে অসমৰ চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে শ্বহীদসকলক যাতে অপমান নকৰে তাৰ কাৰণে তেখেতসকলৰ প্ৰতি আমি সকিয়নি জনাইছোঁ। শ্বহীদৰ ত্যাগ যাতে অথলে নাযায়, শ্বহীদৰ ত্যাগৰ প্ৰকৃতাৰ্থত চৰকাৰসমূহে যাতে শ্ৰদ্ধা দিয়ে, সঠিক মূল্যায়ন যাতে কৰে চৰকাৰে, তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু আমিও ক'ব খুজিছোঁ আজি এই দিনটোত, শ্বহীদ দিৱসৰ ক্ষণত, কোনো কাৰণতে শ্বহীদৰ ত্যাগৰ
মূল্য আমি কেতিয়াও অথলে যাবলৈ নিদিওঁ। আৰু তেখেতসকলৰ যি চিন্তাৰে যি আদৰ্শৰে এই সংগ্ৰাম অব্যাহত ৰাখিছিল তেখেতসকলৰ সেই আদৰ্শক জীয়াই ৰাখিব লাগিব। আৰু অসমত বিদেশী মুক্ত এখন অসম প্ৰতিষ্ঠান হোৱালৈকে অসমৰ খিলঞ্জীয়া মানুহৰ অধিকাৰ, ৰাজনৈতিক অধিকাৰ, আত্মনিয়ন্ত্ৰণ সাব্যস্ত নোহোৱালৈকে এই সংগ্ৰাম অব্যাহত থাকিব। শ্বহীদৰ ত্যাগ, শ্বহীদৰ সঠিকাৰ্থত স্বৰূপাৰ্থত মূল্যায়ন যেতিয়ালৈকে নহয় তেতিয়ালৈকে ছাত্ৰ সন্থাই অসমৰ জনগণৰ উদ্যোগত খিলঞ্জীয়া ৰাইজৰ উদ্যোগত আমি সংগ্ৰাম ধাৰাবাহিকভাৱে আমি অব্যাহত ৰাখোঁ।